দুসপ্তাহৰ আগতে বান্ধৱী ৰুমা আৰু বিভাৰ লগত শ্বিলঙলৈ গৈছিলোঁ দেওবাৰে। সাধাৰণতে বন্ধৰ দিনটো মিলাই দেওবাৰেই শ্বিলঙলৈ যোৱা হয়। দেওবাৰ মানেই মেঘালয়ৰ বাট পথ দোকান জনশূন্য। দেওবাৰটো তেওঁলোকে সম্পূৰ্ণ জিৰণি লয় কাৰণে মেঘালয়খন অঘোষিত বন্ধ হৈ পৰে। কিন্তু মোৰ পুলিচ বজাৰত গৈ কিবা এটা ভাল লাগে। ধুনীয়া ধুনীয়া ড্ৰেছ পিন্ধা গুলপীয়া গালৰ মানুহবোৰ চাই কিবা এটা ভাল লাগে। শ্বিলঙৰ প্ৰতিটো গলি পোন বাট পথ সকলো ধুনীয়া। গাড়ীখন লৈ ওলাই গ'লে কিবা নহয় কিবা এটা দেখা যায়। আমি এটা জুৰিৰ মাজেদি গাড়ীখন লৈ পাৰ হৈ গৈছিলোঁ। বিশেষ কোনো ঠাই চোৱা নাছিলোঁ। তিনি বান্ধৱী ঘূৰি ফুৰোঁতে বন্ধৰ দিনা মানুহে কিদৰে সময় পাৰ কৰে তাৰে কিছুমান দৃশ্য মোৰ কেমেৰাত ধৰি ৰাখিছিলোঁ। তাকে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। মানুহেতো গাড়ী ধুৱে, অ গাড়ী ধুৱে, সেইটো ৰাস্তাটো, এইটো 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 ৰাস্তাটো দেখিছা নহয়, ৰাস্তাটো এইটো। মোৰ সকলোতকৈ ভাল লাগে গীৰ্জাবোৰৰ পৰা ভাহি অহা প্ৰাৰ্থনাৰ শব্দবোৰ পাহাৰত ঠেকা খাই প্ৰতিধ্বনি হোৱাটো। দেখাত তেনেই সাধাৰণ কিছুমান কথা মোৰ ভাল লাগে আৰু সেই ভাল লগা কথাবোৰেই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। গৰমে সকলোকে দুখিছে। মা মছলা থকা খাদ্য বাদ দি শৰীৰক শান্তি দিয়া ঠাণ্ডা খাদ্য খাওক, ভালে থাকক। লগ পাম পুনৰ এক নতুন ভিডিঅ'লৈ।